Hi guys, Assalamualaikum. Merinastyle পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো যে আপোনালোক ভালেই আছে, মই বাৰু ভালে। আজি মই আপোনালোকৰ কাৰণে বিগনাৰ্স মেকআপ কিট আন্ডাৰ 100 মেকআপ প্লাস স্কিন কেয়ার লৈ আহিছো। আশা কৰিছো যে ভিডিওটো চাই আপোনালোকে ভাল পাব। যদি ভাল লাগে লাইক শেয়ার কমেন্ট এন্ড সাবস্ক্রাইব কৰিব নাপাহৰিবা। আৰু আপোনালোকে এইটো লুক যদি চোৱা নাই আপোনালোকে প্লিজ গৈ পেলাই চাওক মোৰ চেনেলত এইটো লুক দিয়া হৈ আছে। তেনেহলে বল আজি ভিডিওটো আৰম্ভ কৰো। আমি প্ৰথমতে ফেস ওয়াশ আপনার লগত শেয়ার করিম 100 ভিতৰত জয়ৰ স্কিন ফ্ৰুট ফেস ওয়াশ এটোৰ প্ৰাইস 63 হয়। আপোনালোকে এটো টমেটো হয়, আপোনালোকে বেলেগ ফুডছৰো পাই যাব। পিছত আমি ইউজ কৰো ফেস হিমালয়ৰ ফেস পেক। ইয়াৰ দামটো হৈছে 75 रुपीस। আপোনালোকে এটো ট্রাই কৰিব পাৰে। এভাৰেটৰ পিল অফ মাস্ক ইয়াৰ দামটো 75 रुपीस হয়। তাৰ পিছত আপোনালোকে ফেস স্ক্ৰাব এভাৰেটৰ ফেস স্ক্ৰাবও আপোনালোকে ইউজ কৰিব পাৰে। ইয়াৰ দামটো 65 হয়। তাৰ পিছত টোনাৰৰ কাৰণে মই ৰ'জ ৱাটাৰ কম। ইয়াৰ প্ৰাইসটো হৈছে 45 रुपीस। তারপরে ময়শ্চারাইজার ল্যাকমি পিচ মিল্ক নিভিয়া সফট পন্সৰ বহুত আছে, আপোনালোকে হেবিলাকো ট্রাই কৰিব পাৰে। ইয়াৰটো দাম হৈছে 45 रुपीस। তাৰপিছত হৈছে পতঞ্জলি এলোভেৰা জেল। ইয়াৰ দামটো হৈছে 80 रुपीस। আপোনালোকে প্ৰাইমাৰ হিচাপে ইউজ কৰিব পাৰিব পতঞ্জলি এলোভেৰা জেল। তাৰপিছত ফাউণ্ডেশ্যন বিবিসিসি কথা পাতিম। পিছত আছে ডেজলাৰৰ 60 रुपीसৰ আপোনালোকে ফাউণ্ডেশ্যন পাব। এইটো আপোনালোকৰ ওকে ফাউণ্ডেশ্যন হয়, মিডিয়াম কভাৰেজ দিয়ে আৰু বেষ্ট হয়। 60 रुपीसত আপোনালোকে বহুত ভাল পাব। তাৰপিছত আপোনালোকে ফেয়াৰ এণ্ড লাভলি বিবি ইউজ কৰিব পাৰে 47 रुपीस। নহলে আপোনালোকে লেকমি চিচি ইউজ কৰিব পাৰে বেষ্ট 99 रुपीस। আপোনালোকে এইটো ট্রাই কৰিব পাৰে, ফাউণ্ডেশ্যনৰ দৰে কাম কৰিবা। আৰু নহলে আপোনালোকে এলিটনৰ 100 আন্ডাৰ 100ৰ ভিতৰতে পাব। 100 रुपीसৰ ফাউণ্ডেশ্যন পোৱা যায়, সেইটো ভাল মিডিয়াম কভাৰেজ। তাৰপিছত কম্পেক্টৰ কাৰণে মই এলিটনৰ কম্পেক্টে কম, এইটো 100 रुपीसৰ হয় বেষ্ট। আৰু ইয়াতকৈ আৰু তলত আছে যিবোৰ মোৰ তাত নাই, যদি আপোনালোকে ল'ব বিচাৰে চাই পেলাই ল'ব পাৰে। তাৰপিছত কনচিলাৰ কাৰণে HD হাই ডেফিনেশ্যন প্ৰ কনচিলাৰ 80 रुपीस মান আছিলে এইটোৰ দাম। নহলে মালিঅ'ৰ এইটো কনচিলাৰ এইটো আন্ডাৰ 100 रुपीसৰ ভিতৰতে পৰে। আপোনালোকে এই দুটাৰ পৰা ট্রাই কৰিব বিচাৰে নহলে বেলেগ ইনসাইডৰো পোৱা যাব আন্ডাৰ 100ৰ ভিতৰত। আপোনালোকে যেটো লাগে আপোনালোকে হেডটো প্ৰসেস কৰি ল'ব। আপোনালোকে ADSৰ এইটো পেলেট আপোনালোকে লৈ ল'ব। কন্ট্ৰোৰ কনচিলাৰৰ 150 মানত আপোনালোকে পাই যাব। তাৰপিছত আপোনালোকে যদি পাউডাৰ হিচাপত লয় তেনেহলে এইটো এছএফৰ কালাৰ কৰেক্ট কন্ট্ৰোৰ ব্লাশ হাইলাইটাৰ ব্ৰঞ্জাৰৰ কিট হয় সৰু, এইটো আপোনালোকে 150ৰ ভিতৰত পাই যাব। ADSৰ লিপ লাইনাৰ আপোনালোকে পাই যাব। ইয়াৰ দামটো মই পাহৰিলো, কিন্তু আন্ডাৰ 100ৰ ভিতৰতে হয়। তাৰপিছত আপোনালোকে লিপষ্টিকৰ কাৰণে মই MLৰ মেট লুক লিপষ্টিক কথা কম, এইটো আন্ডাৰ 100ৰ ভিতৰতে হয়। পিছত ৰোমান্টিক বিউটিৰ কথা কম, নহলে এইটো 5-in-1 লিপষ্টিক আপোনালোকে 5টা শেড পাই যাব। আপোনালোকে এইবিলাকো এটা ইউজ কৰিব পাৰে, আন্ডাৰ 100 रुपीसৰ ভিতৰতে পৰে। আপোনালোকে পাইলে এইটো ট্রাই কৰিব, এইটো বেষ্ট হয়। আইলাইনাৰ আপোনালোকে লেকমিৰ আইলাইনাৰ ইউজ কৰিব পাৰে আন্ডাৰ 100ৰ ভিতৰত। আৰু এনেকুৱা ধৰণৰ ডিজলাৰৰ আছে, এইটো নিভি হয় 30-45 रुपीसৰ আইলাইনাৰ হয় এইবিলাক। তাৰপিছত কাজলৰ কাৰণে মই এলিটনৰ কাজলৰ কথা কম, ADSৰো পোৱা যাব। পিছত মাস্কাৰাৰ কাৰণে কালাৰ ৱাটাৰপ্ৰুফ মাস্কাৰা আন্ডাৰ 100 रुपीसৰ ভিতৰত পাই যাব। আইশ্যাডো লাষ্ট আইশ্যাডোৰ কথা ক'ব গ'লে মই আপোনালোকে এনেকুৱা সৰু আইশ্যাডো পাই যাব 100ৰ ভিতৰত। গ্লিটাৰো পাব, এনেকুৱা ধৰণৰ গ্লিটাৰ।
বন্ধুসকল কেনেকুৱা লাগিলে মোৰ আন্ডাৰ 100 ৰুপিছৰ ভিডিঅ'টো যদি চাই পেলাই ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট সাবস্ক্ৰাইব কৰিব নাপাহৰিবা লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই